CBSE দশমৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা পুনৰ অনুষ্ঠিত কৰা কেন্দ্ৰ কৰি দেশজুৰি প্ৰতিবাদ অব্যাহত আছে। এয়া নতুন দিল্লীৰ দৃশ্য। এইদৰে ৰাজপথলৈ ওলাই আহিছে CBSE একাংশ পৰীক্ষাৰ্থী। আৰক্ষীয়ে এওঁলোকক বাধা দিছে। অৱশেষত পথৰ ওপৰতে বহি এওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। দেশজুৰি CBSEৰ পৰীক্ষাক লৈ ছাত্ৰৰ প্ৰতিবাদ। পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ বিৰোধিতা। CBSEয়ে কৰা ভুলৰ বাবে ছাত্ৰ ছাত্ৰী ক্ষতিগ্ৰস্ত কিয় হ'ব? এইখিনি সময়তেই ঝাৰখণ্ড আৰক্ষীয়ে সমগ্ৰ ঘটনা সংক্ৰান্তত কেইবাজনো ব্যক্তিক আটক কৰিছে। ঝাৰখণ্ডত আটক প্ৰশ্নকাকত ফাদিল কৰা চক্ৰৰ কেইবাজনো ব্যক্তি, ঘটনাৰ সৈতে ABBPৰ নেতা জড়িত থকাৰ অভিযোগ। আৰক্ষীয়ে কিন্তু স্পষ্টকৈ একো নক'লে। अरेस्ट में चतरा के अलावा बिहार के भी दो छात्र शामिल हैं और चतरा के भी लोग शामिल हैं। एक बात सामने आ रही है सर, कोई एक जो डायरेक्टर है वो ABBP का कुछ इसमें हमारे पास ये केस है। इसमें हमारे जो केस के अक्यूज हैं और हम लोग इसको इन्वेस्टिगेट कर रहे हैं। इसके अलावा इस पर हम लोग और अनुसंधान। নতুন দিল্লীত CBSEৰ কাৰ্যালয়ৰ বাহিৰত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ সদস্যসকলে। CBSEৰ প্ৰশ্নকাকত ফাদিল হোৱাক কেন্দ্ৰ কৰি তেওঁলোকৰ এই আন্দোলন। CBSE के 10वीं और 12वीं के पेपर लीक होना ये बहुत ही चिंताजनक विषय है और इसके ऊपर जिस प्रकार से कैलस एटीट्यूड है इसका हम कड़ी शब्दों में निंदा करते हैं, इसका हम विरोध करते हैं। हम मांग करते हैं कि आने वाले समय में कोई भी एग्जामिनेशन लीक नहीं होना चाहिए। इसके लिए CBSE और HRD मिनिस्ट्री को एक स्ट्रक्चरल चेंजेस लाने चाहिए यहाँ पर और इस पूरे सिस्टम में चेंजेस की आवश्यकता है। ইতিমধ্যে সমগ্র দেশজুৰি ইয়াক কেন্দ্র করে যথেষ্ট বিতর্কর সৃষ্টি হয়েছে। CBSEৰ ফালৰ পৰা দাবী কৰা মতে প্ৰশ্নকাকত সমগ্র দেশজুৰি ফাদিল হৈছে বুলি ক'লে ভুল কোৱা হ'ব। কেৱল দিল্লী আৰু হাৰিয়ানাতে একাংশ প্ৰশ্নকাকত ফাদিল হৈছিল। ব্যুৰো ৰিপোর্ট, DY365।